মাইক্রোফাইন্যান্সৰ ঋণ ৰেহাইৰ দাবীত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বত মেৰাপানীৰ তীব্ৰ প্ৰতিবাদ মেৰাপানীৰ সাউদাং পথাৰ ৰূপকলিয়া সুক ৰাজহুৱা মঞ্চত এক প্ৰতিবাদী সভা অনুষ্ঠিত কৰি বিভিন্ন স্লোগানেৰে পৰিবেশ উত্তাল কৰি তুলে শতাধিক মহিলাই অতি শীঘ্ৰেই ঋণ মাফ নকৰিলে আগন্তুক নিৰ্বাচনত উচিত প্ৰত্যুত্তৰ দিয়া হ'ব বুলি হুংকাৰ প্ৰতিবাদী মহিলাই আমি আজি গোলাঘাটৰ মেৰাপানী অঞ্চললৈকে আহিছোঁ মাইক্ৰো ফাইনেন্সৰ যিসকলে পছা লৈ ৰাখিছে তেওঁলোক যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে তেওঁলোকক মেনেজাৰবিলাকে হাৰাশাস্তি কৰিছে তাতোতকৈ ডাঙৰ কথা হিমন্ত বিশ্ব শৰ্মাই ইয়াতে মেৰাপানীতে ঘোষণা কৰিছিল যে মাইক্ৰো ফাইনেন্সৰ লোন লোৱা আইসকলে পইচাটো ঘূৰাই দিব নালাগে তাৰপিছতো তেওঁলোকৰ কিন্তু পইচাকেইটা মাফ হৈ যোৱা নাই এই কথা বতৰাবিলাক লৈ মহিলাসকল ক্ষোভিত হৈছে আৰু এই ক্ষোভৰ বহিঃপ্ৰকাশ আজি সভাখনৰ জৰিয়তে আহিছে আৰু তেওঁলোকে এটা কথা সিদ্ধান্ত লৈছে আহিব লগা সময়খিনিত গোলাঘাটৰ প্ৰান্তে প্ৰান্তে মাইক্ৰো ফাইনেন্সৰ ঋণ লওঁতাসকলৰ সজাগতা সভাবিলাক হ'ব আৰু সজাগতা সভাবিলাকৰ মাধ্যমেৰে চৰকাৰক হুঁচিয়াৰ কৰি দিবৰ কাৰণে চেষ্টা কৰা হ'ব যে তেওঁলোকে যদি সোনকালেই 2021 চনৰ ভিতৰত যদি মাইক্ৰো ফাইনেন্সৰ পইচাকেইটা মাফ কৰি নিদিয়ে তেওঁলোকে তেনেহ'লে উপায়ুক্তৰ কাৰ্যালয়ত ইয়াৰ ক্ষোভৰ মুখামুখি হ'ব লাগিব এক গণতান্ত্ৰিক পন্থাৰ মাধ্যমেৰে আৰু